বুধবাৰৰ পৰা দহ দিনীয়া কাৰ্যসূচীৰে মণিৰাম দেৱান বাণিজ্যিক কেন্দ্ৰত অনুষ্ঠিত হয় ৰাজ্যিক খাদী বাণিজ্য মেলা 2023। অসম খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডৰ উদ্যোগত আৰু গ্ৰামোদ্যোগ আয়োগৰ পৃষ্ঠপোষকতাত এই মেলাখন আয়োজন কৰা হয়। বন্তি প্ৰজ্বলনেৰে অনুষ্ঠানৰ শুভাৰম্ভণি কৰে মুখ্য অতিথি হিচাপে উপস্থিত থকা ৰাজ্য চৰকাৰৰ হস্ততাঁত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম। অনুষ্ঠানত পঞ্চায়ত গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাস, ৰাজ্য চৰকাৰৰ ৰাজহ মন্ত্ৰী যোগেন মোহন, মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। উৰ্খাও গৌৰা ব্ৰহ্মই সভাৰ উদ্দেশ্য ব্যাখ্যা কৰি কয় যে খাদী বস্তুৱে গ্ৰাম্য অৰ্থনীতি শক্তিশালী কৰাত যথেষ্ট পৰিমাণে সহায় কৰে। এনে খাদী বস্তুৱে শিপিনীসকলক স্বাৱলম্বী কৰাৰ উপৰিও নিবনুৱা সমস্যা সমাধান কৰাত যথেষ্ট সহায়ক কৰি তোলে, যাৰ বাবে এই বিভাগটো উন্নত কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে। আজি ৰাজ্যিক বাণিজ্য মেলা হৈছে খাদী আৰু গ্ৰাম্য উদ্যোগৰ। ইয়াতে আমাৰ অসমৰ আজি উদ্বোধনী অনুষ্ঠানত অসমৰ সন্মানীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, পৰিমল শুক্লবৈদ্য, যোগেন মোহন আৰু খাদী ভিলেজ ইণ্ডাষ্ট্ৰি কমিশনৰ CEO বিনীত কুমাৰ তেওঁলোকে আহিছে আৰু আনুষ্ঠানিকভাৱে আজি উদ্বোধন কৰা হ'ল। মোক জনোৱা মতে প্ৰায় খাদী কমিশ্যনৰ অধীনত কিছুমান গোট থাকে, এই গোটটো এতিয়া 50টামান আহিছে বুলি মোক জনাইছে বিভিন্ন জিলাৰ পৰা, আৰু কালিমানত 50টাতকৈ অলপ অধিক হ'ব। আৰু যিটো এটা আয়োজন কৰিছে এইটো সফল হ'ব বুলি মই ভাবোঁ, কাৰণ দিছ ইজ স্বদেশী মুভমেণ্ট টু স্বদেশী ফেশ্বন বুলি এটা শ্লোগান আছে, আৰু স্বদেশী আন্দোলনৰ পৰা জন্ম লোৱা খাদী আন্দোলনটো আজি এটা দেশত ফেশ্বন হৈ গৈছে। অকল ভাৰতবৰ্ষত বুলি নহয়, বিদেশতো তাৰ চাহিদা আছে। কিন্তু আমি বিভিন্ন ৰাজ্যত এইটো জনপ্ৰিয়তা কৰাৰ ক্ষেত্ৰত বহুতখিনি কাম কৰিব লাগিছিল, পৰা নাই। কিন্তু বৰ্তমান চৰকাৰ ইয়াৰ ওপৰত বহুতখিনি মানে উদ্যোগ লোৱা হৈছে, আৰু ভোকেল ফৰ লোকেল যিটো এটা শ্লোগান নৰেন্দ্ৰ মোদীয়ে দি আছে, খাদী ব্যৱহাৰ কৰিব লাগে। আমি ৰাজ্য চৰকাৰৰ যিসকল এমপ্লয়িজ তেওঁলোকক মানে খাদী চাৰ্ট পিন্ধিবৰ কাৰণে ল'ব লাগে এটা আঁচনিও লৈছিল, ইতিমধ্যে বিতৰণ হৈ আছে। আৰু তাৰ বাহিৰেও আমাৰ মৌ পালনৰ বিষয় আহি গৈছে, ইয়াত হেণ্ডিক্ৰাফ্টছৰ কথা আহি গৈছে, আচাৰ যিবিলাক বনাইছে, আদাৰ যিখিনি এটা প্ৰডাক্ট বনাইছে পেকেজিং ছিষ্টেমত, সেইটো খুব মানে আমাৰ কাৰণে ইউজফুল বুলি ক'ব লাগিব। তো সেইখিনি দেখিছোঁ মই, এইটো সফল হ'ব বুলি মই ভাবোঁ।